নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছো আৰু পুৱাই জনাব বিচাৰিছো এটা দুখবৰ সংঘটিত হৈছে ডেৰগাঁৱৰ বালিজনত সংঘটিত হৈছে ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু এক ভয়ংকৰ এই দুৰ্ঘটনাৰ ফলস্বৰূপে ইতিমধ্যে প্ৰায় 10 গৰাকী অধিক লোকৰ মৃত্যু হোৱাৰ এটা খবৰ আহিছে আৰু পুৱতি নিশা অৰ্থাৎ ৰাতিপুৱা 5 বজাতে ঘন কুঁৱলী আৱৰি থকা অৱস্থাতে সংঘটিত হৈছে এটা মুখামুখি সংঘৰ্ষ এখন বাছ আৰু এখন ট্ৰাকৰ মাজত এই মুখামুখি সংঘৰ্ষ হৈছে আৰু মুখামুখি সংঘৰ্ষৰ ফলস্বৰূপে প্ৰায় 10 গৰাকী লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে অত্যন্ত দুখবৰ জানুৱাৰী মাহৰ আজি তৃতীয়টো দিন আৰু এই তৃতীয়টো দিনতে সংঘটিত হৈছে এইদৰে অঘটন আৰু যদি চোৱা হয় বনভোজলৈ গৈ আছিলে বাছৰ যাত্ৰীসকলে তেখেতসকলে তিনিচুকীয়াৰ অভিমুখে গৈছিলে টিলিঙা মন্দিৰৰ তেখেতসকলে তাৰ ওচৰত বনভোজ খাবলৈ গৈছিলে আৰু তাৰ গৈ থকা অৱস্থাতে ডেৰগাঁও বালিজনত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনা আৰু দুৰ্ঘটনাত পতিত হৈছে ইতিমধ্যে 10 গৰাকীৰ খবৰ আহিছে আৰু সম্ভাৱনা ব্যক্ত কৰা হৈছে যে আৰু কেইবাগৰাকীৰো মৃত্যু হোৱাৰ শংকা প্ৰকাশ কৰা হৈছে ইতিমধ্যে ৰাতিপুৱা এই ঘটনা সংঘটিত হৈ যোৱাৰ পিছতে তাৰপিছত স্থানীয় লোকৰ আৰু আৰক্ষীৰ উপস্থিতিত সেইসকল লোকক উদ্ধাৰ কৰা হৈছে আৰু উদ্ধাৰ কৰি তেখেতসকলক ততাতৈয়াকৈ বহুসকল লোকক ইতিমধ্যেই লৈ যোৱা হৈছে তেখেতসকলক চিকিৎসালয়লৈ লৈ যোৱা হৈছে ইতিমধ্যে চিকিৎসকে 10 গৰাকী লোকৰ মৃত্যু হোৱাৰ কথাও প্ৰকাশ কৰিছে সমান্তৰালভাৱে আমি জনাব বিচাৰিছোঁ যিখন ট্ৰাক মাৰ্ঘেৰিটাৰ পৰা আহি থকা বুলি জানিব পৰা গৈছে আৰু মাৰ্ঘেৰিটাৰ পৰা আহি অত্যন্ত তীব্ৰ বেগত থকা বুলি তাত থকা স্থানীয় একাংশ ৰাইজে সেই কথা প্ৰকাশ কৰিছে ঘন কুঁৱলীয়ে আৱৰি আছিল পথ আৰু পথ আৱৰি থকা অৱস্থাতে ডেৰগাঁৱৰ পৰা গৈ থকা অৰ্থাৎ গোলাঘাটৰ পৰা গৈ থকা তিনিচুকীয়া অভিমুখী বাছখন আৰু মাৰ্ঘেৰিটাৰ পৰা আহি থকা ট্ৰাকখনৰ মাজত মুখামুখি সংঘৰ্ষ হয় আমি সেই দৃশ্যাংশ ইতিমধ্যে দেখুৱাইছোঁ আৰু দৃশ্যাংশত সম্পূৰ্ণভাৱে দেখিবলৈ পোৱা গৈছে যে আচলতে বাছৰ অৰ্থাৎ চালকৰ যিটো অংশ সেই অংশ সম্পূৰ্ণভাৱে টছ নছ হৈ গৈছে সম্পূৰ্ণভাৱে নিশেষ হোৱা দেখিবলৈ পোৱা গৈছে আৰু একেদৰে যদি চোৱা হয় ট্ৰাকখনো সম্পূৰ্ণৰূপে বাগৰি পৰিছে এই ট্ৰাকখনৰ সেই দৃশ্যাংশ ভয়ংকৰ সেয়া এক পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাৰ এই ট্ৰাকখনৰ নম্বৰ AS01PC06 48 নম্বৰৰ এইখন ট্ৰাক আমি পুনৰবাৰ দেখুৱাইছোঁ যে AS01PC06 48 নম্বৰৰ ট্ৰাকখন আৰু ট্ৰাকখন সম্পূৰ্ণভাৱে ওলটি পৰিছিল আৰু সেই সময়ছোৱাৰ পুৱতি নিশাৰ সেই সময়ছোৱাৰ ইয়াত দেখুৱাব পাৰিছোঁ আমি যে এম্বুলেঞ্চ সেই এম্বুলেঞ্চখনে যেতিয়াই আচলতে সেইসকল স্থানীয় ৰাইজৰ মাজত তাত আতংকময় সেই বা সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছিলে যে এক হুলস্থুল পৰিৱেশ আৰু সেই পৰিৱেশৰ মাজত সেইসকল উদ্ধাৰকাৰী স্থানীয় লোকৰ উপস্থিতিত সেই বাহন বাছখনৰ পৰা সেইসকল লোকক উদ্ধাৰ কাৰ্য চলাই থকাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ আৰু সেই সময়ছোৱাৰ পৰা এই মুহূৰ্তলৈকেও দেখিবলৈ পোৱা গৈছে যে মূল ৰাজপথত এই মুহূৰ্তত বাছখন আছে আৰু আৰক্ষী তথা যিসকল স্থানীয় লোকৰ উপস্থিতিত ততাতৈয়াকৈ যিসকল লোকে কাৰণ বাছখনত কেইবাগৰাকীও যাত্ৰী আছিলে আৰু কেইবাগৰাকীও যাত্ৰীৰ ভিতৰত এই মুহূৰ্তলৈকেও যিখিনি খবৰ আহিছে যে 10 গৰাকী মৃত্যু হোৱাৰ খবৰ আহিছে আৰু তাত 3টি কণমানি শিশু থকাৰো কথা আহিছে আৰু সমান্তৰালভাৱে একাংশক ইতিমধ্যে চিকিৎসালয়লৈ লৈ যোৱা হৈছে আৰু চিকিৎসালয়ত তেখেতসকলক অতি সংকটজনক অৱস্থাত চিকিৎসা চলাই থকা হৈছে পুৱাৰ খবৰ এয়া আৰু পুৱাৰ আমি সেই বাতৰি দিব লৈছোঁ যে অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ আৰু যি খবৰৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে ঘন কুঁৱলীয়ে আৱৰি থকাৰ ফলতেই এই দুৰ্ঘটনা সংঘটিত হোৱা বুলি ক'ব বিচাৰে যদিও বা দুইখন বাহনেই অত্যন্ত বেগত আছিলে আৰু যাৰ ফলস্বৰূপে এই দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি প্ৰাথমিক অৱস্থাত অনুমান কৰিব পাৰি হয়তো আৰক্ষীয়ে সঠিক তদন্ত কৰিলে সেই দিশটো পোহৰলৈ আহিব কাৰণ আমি যদি চাওঁ যে প্ৰতিটো দুৰ্ঘটনাৰ আঁৰত পথৰ যি আচলতে দুৰাৱস্থা সেয়াও আচলতে মূল কাৰক হৈ কেতিয়াবা থিয় দিয়ে গতিকে এই দুৰ্ঘটনাটোৰ কাৰণ আচলতে কি হ'ব পাৰে এয়া অত্যন্ত গুৰুত্বপূৰ্ণ বুলি হৈছে কিন্তু যি উৎসাহ উদ্দীপনাৰে দেখিব পোৱা গৈছে যে বছৰটো বিদায় দিয়াৰ প্ৰাকখনত দেখিব পোৱা গৈছিলে যে সকলোৱে উৎসাহ উদ্দীপনাৰে বালিভোজৰ কাৰণে গৈছিলে ঠিক একেদৰে জানুৱাৰী মাহৰ প্ৰথম সপ্তাহটো সেই ধৰণে আচলতে ব্যস্ত থাকিব আৰু তেখেতসকলেও সেই বাছখন দেখিবলৈ পোৱা গৈছে যে য'ত তেখেতসকলে আঠখেলীয়া নামঘৰৰ সমীপৰ পৰা সেই গাঁওখন
ভৰলুৱা গাঁও বুলি আমি এই মুহূৰ্তত ক'ব পাৰোঁ যে ভৰলুৱা গাঁওখনৰ পৰা তেখেতসকলে গৈছিলে আৰু সেই গাঁওখনৰ পৰাই তেখেতসকলে উৎসৱমুখৰ এটা অৱস্থা কৰি ৰাতিপুৱা 5 বজাত তেখেতসকলে যি ঘৰৰ পৰা ওলাই তেখেতসকলে গৈছিলে আৰু তাৰপিছত এই অঘটন সংঘটিত হৈছে কিন্তু দেখিব পোৱা গৈছে যে সেই উৎসাহ উদ্দীপনাৰে যিধৰণে তেখেতসকলে আগবাঢ়িছিলে কিন্তু মাথোন কেইটামান মুহূৰ্তৰ পিছতে সম্পূৰ্ণভাৱে তেখেতসকলে তছনছ হোৱা দেখিবলৈ পোৱা গ'ল আৰু এই ধৰণে দেখিবলৈ পোৱা গৈছে যে সম্পূৰ্ণভাৱে বাছৰ অংশটো আমি যদি চাওঁ যে আমি পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম যে বাছৰ কি ধৰণৰ সেই অংশটোৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰোঁ যে চালকৰ সন্মুখভাগত থকা যিটো অংশ চালকৰ অংশটো সম্পূৰ্ণভাৱে তছনছ হৈ গৈছে আৰু যিগৰাকী ট্ৰাকৰ চালক সেইগৰাকীকো স্থানীয় লোকে উদ্ধাৰ কৰাৰ সক্ষম চেষ্টা চলাইছিলে বহু সময় ধৰি তেখেতক উদ্ধাৰ কৰিব পৰা হোৱা নাছিলে কাৰণ যি আবদ্ধ হৈ পৰিছিলে বাহনখনৰ ভিতৰ ভাগতে আবদ্ধ হৈ পৰিছিলে বাহনখনৰ পৰা ওলাই অহাৰ কোনো ধৰণৰ সুযোগ পোৱা নাছিলে কাৰণ যি দুৰ্ঘটনাটো সংঘটিত হৈছে অত্যন্ত ভয়ংকৰ এক পথ দুৰ্ঘটনা আৰু সেই পথ দুৰ্ঘটনাৰ ফলস্বৰূপে এই মুহূৰ্তলৈকে 10 গৰাকীৰ মৃত্যু হোৱাৰ খবৰ আহিছে হয়তো সম্ভাৱনা ব্যক্ত কৰা হৈছে যে আৰু অধিক মৃতকৰ সংখ্যা বৃদ্ধি পাব কাৰণ অত্যন্ত সেই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু সেই পথ দুৰ্ঘটনাটোৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে এইসকল লোক স্থানীয় লোক পুৱতি নিশাই সেয়া দুৰ্ঘটনা সংঘটিত হৈ যোৱাৰ পিছতে তেখেতসকলে এইদৰে ৰাজপথলৈ ওলাই আহিছিলে কেনেবাকৈ সেইসকল আবদ্ধ হৈ থকা সেইসকল লোকক উদ্ধাৰ কৰিব পাৰে নেকি সেই চেষ্টা চলাইছিলে এয়া বাছৰ অংশটো আমি দেখুৱাইছোঁ পোনে পোনে এইদৰে তছনছ হোৱা চালকৰ এয়া চালকৰ আসন আৰু চালকৰ আসনৰ যি অৰ্থাৎ বাহনখনৰ আমি যদি চাওঁ যে গোলাঘাটৰ পৰা গোটিনিচুকীলৈ গৈ থকা অৱস্থাত চালকৰ অংশৰ এয়া সম্পূৰ্ণভাৱে তছনছ হৈ সম্পূৰ্ণভাৱে নিশেষ হোৱা অৰ্থাৎ আমি যদি অনুমান কৰিব পাৰোঁ যে এই মুহূৰ্তলৈকে যিকেইগৰাকী মৃতকৰ কথা আহিছে বা সমান্তৰালভাৱে যিকেইগৰাকী গুৰুতৰভাৱে আহতপ্ৰাপ্তৰ কথা আহিছে যে হয়তো এই অংশটোতে সেইসকল লোক আছিলে আৰু সেইসকল লোক থকা সেই অংশটোতেই এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈ যোৱাৰ পিছতে তেখেতসকলে তাতে মৃত্যু হোৱাৰ খবৰ আহিছে এতিয়া প্ৰশ্ন হৈছে স্বাভাৱিকতে আচলতে এই দুৰ্ঘটনাটোৰ আঁৰত ঘন কুঁৱলী পথৰ দুৰৱস্থা নে অইন কিবা সেয়া হয়তো আৰক্ষীৰ অনুসন্ধান কৰিলে সকলোখিনি তথ্য পোহৰলৈ আহিব কিন্তু মূলতঃ আমি জনাব বিচাৰিছোঁ সেই গুৰুত্বপূৰ্ণ খবৰটো পুৱতি নিশা সংঘটিত হৈছে দেৰগাঁৱৰ বালিজনত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাৰ ফলস্বৰূপে এই মূৰত 10 জনতকৈ অধিক লোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা প্ৰকট কৰা হৈছে বনভোজ খাবলৈ গৈছিল এই যাত্ৰীবাহী বাছখন আৰু বাছখন গৈছিলে টিলিঙা মন্দিৰৰ অভিমুখে তিনিচুকীয়াৰ টিলিঙা মন্দিৰৰ অভিমুখে তেখেতসকলৰ ৰাওনা হৈছিলে পুৱতি নিশাই আৰু পুৱতি নিশাই ঘৰৰ পৰা ওলাই যোৱা সেই দলটোৰ দুৰ্ঘটনা সংঘটিত হৈছিলে ৰাতিপুৱা 5 বজাত বুলি স্থানীয় লোকে অৱগত কৰিছে আৰু যিখন বাছ আছিলে সেই বাছখনত প্ৰায় 45 গৰাকী লোক থকা বুলি জানিব পৰা গৈছে এতিয়া হয়তো দেখিব পোৱা গৈছে যে এই যিসকল লোকক যিহেতুকে যি স্থানত ঘটনা সংঘটিত হৈছে তাৰ পৰা চিকিৎসালয় কিছু দূৰত আছিলে গতিকে চিকিৎসালয়ৰ সেই অৱস্থাত আচলতে তেখেতসকলক কিমান দূৰ তেখেতসকলক চিকিৎসা লাভ কৰে সেয়াও হৈ পৰিছে লক্ষণীয় কিন্তু যিহেতুকে ইতিমধ্যে চিকিৎসালয় গৈ পৰিছে আৰু আমাৰ সতীৰ্থ সাংবাদিকসকল ইতিমধ্যে সেই ঘটনাস্থলীত আছে আৰু তেখেতসকলে ইতিমধ্যে সেই ঘটনাস্থলীৰ সম্পূৰ্ণ বিৱৰণ তেখেতসকলে আগবঢ়াইছে আৰু এই মুহূৰ্তত সেই কথাখিনি উল্লেখ কৰিব পাৰি যে বাহনখনৰ অত্যন্ত 2খন বাহনেই তীব্ৰ বেগত আছিলে আৰু তীব্ৰ বেগত থকাৰ পিছতেই আচলতে এই অঘটন সংঘটিত হোৱা বুলি প্ৰাথমিক অৱস্থাত তেখেতসকলে ঠাৱৰ কৰিব পাৰি কিন্তু এই মুহূৰ্তত মূল বিষয় হৈছে যে যি ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে সেই দুৰ্ঘটনাত আচলতে কিমান এই মুহূৰ্তলৈকে যিহেতুকে 10 গৰাকীৰ খবৰ আহিছে হয়তো ইয়াৰ সংখ্যা বৃদ্ধি হ'ব বুলি বহুতেই সন্দেহ প্ৰকাশ কৰিছে কাৰণ অত্যন্ত তেখেতসকলে সংকটজনক অৱস্থাত কেইবাগৰাকীকো তেখেতসকলে চিকিৎসালয় প্ৰেৰণ কৰিছে আমিও প্ৰাৰ্থনা জনাইছোঁ যে সুস্থভাৱে সেইসকল লোক তেখেতসকলে চিকিৎসা লাভ কৰক আৰু তেখেতসকলে যি আশু আৰোগ্য কামনা কৰিছোঁ এই মুহূৰ্তত কিন্তু আমি জনাব বিচাৰিছোঁ সেই শংকা যিধৰণে প্ৰকাশ কৰা হৈছে যে এই দুৰ্ঘটনাটোৰ ক্ষেত্ৰত যে অত্যন্ত ভয়ংকৰ পথ দুৰ্ঘটনা আছিলে আৰু দুৰ্ঘটনাটোৰ ফলস্বৰূপেই আচলতে এই ধৰণৰ সংখ্যা বৃদ্ধি হোৱাৰ এতিয়া সম্ভাৱনা ব্যক্ত কৰিছে স্থানীয়